পুরা এতিয়াও জ্বলি আছে আমি একেবাৰে উছৰলৈকে গৈছিলোঁ বাগজানৰ জোৰ পৰা এই জুই পুৰা জ্বলিছে য'ত জুই পুৰা জ্বলিছে আমি উৎসলৈকে আমি গৈছিলোঁ আৰু ইয়াত আহি আমি স্থানীয় ৰাইজক লগ পালোঁ সেই জুই পুৰাৰ দৰে তেওঁলোকৰ অন্তৰবিলাকো জ্বলি আছে তেওঁলোকৰ ক্ষোভেৰে তেওঁলোকৰ মনৰ কথাখিনি প্ৰকাশ কৰিছে আমি হৃদয়ংগম কৰিছোঁ আজি আমি ইয়ালৈ আহিছোঁ স্থানীয় মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়া আছে তেৰছ গোৱালা ডাঙৰীয়া আছে আমাৰ সৈতে বলিন চেতিয়া ডাঙৰীয়া আছে আজি পিছবেলা আমি তিনিচুকীয়াটো বহিছোঁ অকণ কৰি আমি গোটেই কথাখিনি বিষয়াসকলৰ লগত আলোচনা কৰিছোঁ আৰু গধূলি অলপ মতাও কৰিছোঁ তো মূল কথা হৈছে যে মাননীয় মুখ্যমন্ত্ৰী পোৱাৰ ভাগতে ক'লে আহিবলৈ আমি সকলো ইয়াত আছোঁ আৰু আমাৰ চৰকাৰখনে বিষয়টো অতি গুৰুত্ব হ'ব কাৰণে আছে আপোনালোকে লোৱা নাই কিন্তু সৰু কথাও নহয় একো এটা আশা নকৰা ধৰণৰ দুৰ্ভাগ্যজনক ঘটনা গতিকে জুই পুৰা নুমাবৰ কাৰণে এক্সপাৰ্টৰ লগত আলোচনা কৰা হৈছে ইয়াৰ পৰা ছিংগাপুৰৰ পৰা কেইগৰাকীমান ইয়াত আহি আছে আপোনালোকে গম পাইছে আৰু অন্য বিদেশৰ এক্সপাৰ্টৰ লগতো বা দেশৰ এক্সপাৰ্টৰ লগতো আলোচনা কৰা হৈছে গতিকে আমি নিশ্চয় কম দিনৰ ভিতৰতে ইয়াৰ সমাধান আমি উলিয়াব পাৰিম আটাইতকৈ ডাঙৰ কথা হৈছে যে স্থানীয় ৰাইজৰ ডেৰ কিলোমিটাৰ ব্যাসাৰ্থৰ এই লোকসকলৰ নাজল নাচল অৱস্থা তেওঁলোকৰ খেতি গ'ল মাটি গ'ল গৰু গাই গ'ল আৰু স্থানীয় যিবিলাক আপোনাৰ ধৰক পাৰিপাৰ্শ্বিকতাত এটা সাংঘাতিক ঋণাত্মক প্ৰভাৱ পৰিছে এই গোটেই কথাবোৰ আছে আৰু ইতিমধ্যে চৰকাৰে মই আগতেই কৈ গৈছোঁ যে মনিন্দৰ সিঙক লৈ পেলাই এটা এনকোৱাৰী দিছে ঠিক তেনেকৈ পাৰিপাৰ্শ্বিকতাৰ এই গোটেই দিশবিলাক চালি জাৰি চাবৰ কাৰণে পি চি চি এফক দায়িত্ব দিছে যাদৱ সেইখিনি হৈ থাকিব আৰু কেন্দ্ৰীয় চৰকাৰেও এনকোৱাৰী দিছে তো আমাৰ কথা হ'ল যে এই মানুহখিনি আমি চিন্তা কৰিব লাগিব আৰু সেইটো খুব গুৰুত্ব সহকাৰে লৈছোঁ ইয়াত মিলনজ্যোতি সংঘই সকলো ৰাইজৰ হৈ কাৰণ অৱস্থান ধৰ্মতে কৰি আছে আজি এনে এটা অৱস্থাত তেওঁলোকে ফূৰ্তিতে কামটো কৰা নাই তেওঁলোকৰ মনৰ দুখত আৰু তেওঁলোকৰ যিখিনি হেৰাই যোৱাৰ বেদনা সেই বেদনাবিলাক আজি প্ৰকাশ কৰিছোঁ গতিকে আমি বিষয়টো খুব গুৰুত্ব সহকাৰে লৈছোঁ ইয়াত যিখিনি শুনিলোঁ যিখিনি তেওঁলোকে দাবী আমাক মেমৰেণ্ডাম আকাৰে দিছে এই গোটেই কথাখিনি মাননীয় মুখ্যমন্ত্ৰীক মই জনাম আৰু তেখেতলোকক মই আশ্বাস দিছোঁ যে মাননীয় মুখ্যমন্ত্ৰী আহিব স্বাস্থ্যমন্ত্ৰী কৰাৰ কথা কথাগৰাকী অহাৰ কথা কৈছে মাননীয় স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও আহিব আৰু ইয়ালৈ হয়তো কেন্দ্ৰীয় মন্ত্ৰীগৰাকীও অচিৰে আহিব তো আহিব মানে মোৰ বিশ্বাস যে তাত নিশ্চয় সমাধানৰ কিছু পথ লৈ আহিব আমি ৰাইজক আশ্বাস দিছোঁ আশ্বস্ত কৰিবলৈ আমি চেষ্টা কৰিছোঁ যে ৰাইজে যিখিনি দাবী কৰিছে নিশ্চয় আমাৰ চৰকাৰে আন্তৰিকতাৰে লৈ পেলাই গুৰুত্ব সহকাৰে লৈ পেলাই সেইখিনি পূৰণৰ ব্যৱস্থা কৰিব আৰু মই সেইখিনি